চীনৰ হাংঝাউত 19 সংখ্যক এছিয়ান গেমছ। হাংঝাউৰ সুদৃশ্য অলিম্পিক স্পৰ্টছ চেণ্টাৰ ষ্টেডিয়ামত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদ্বোধনী অনুষ্ঠান। বিগ লতাছ তথা বৃহৎ পদুম নামেৰে পৰিচিত ষ্টেডিয়ামখনত আছে একেলগে 80,000 দৰ্শকে অনুষ্ঠান উপভোগ কৰিব পৰাৰ সুবিধা। ভাৰতীয় সময় অনুসৰি বিয়লি 5:30 বজাৰ পৰা উদ্বোধনী অনুষ্ঠান। এছিয়াৰ বৃহত্তম প্ৰতিযোগিতাখনত ভাগ ল'বলৈ ভাৰতে প্ৰেৰণ কৰিছে 655 গৰাকী ক্ৰীড়াবিদ। ভাৰতীয় খেলুৱৈসকলে 61বিধ খেলৰ 41বিধ খেলত অংশগ্ৰহণ কৰিব। উদ্বোধনী অনুষ্ঠানত লাভলীনা বৰগোহাঁয়ে হকী খেলুৱৈ হৰমনপ্ৰীত কৌৰৰ সৈতে ভাৰতীয় দলৰ পতাকা বহন কৰিব। অসমৰ 7গৰাকী খেলুৱৈয়ে এছিয়ান গেমছৰ বিভিন্ন প্ৰতিযোগিতাত দেশক প্ৰতিনিধিত্ব কৰিব। এইবাৰ হাংঝাউত অনুষ্ঠিত এছিয়ান গেমছত ক্ৰিকেটকে ধৰি বহু নতুন ইভেণ্ট অন্তৰ্ভুক্ত কৰা হৈছে। ইতিমধ্যে ক্ৰিকেট, ভলীবল, বীচ ভলীবল, ফুটবলকে ধৰি বিভিন্ন খেল আৰম্ভ হৈছে। চীনৰ 56 স্থানত এছিয়াৰ অসংখ্য তাৰকা খেলুৱৈ নামিছে 481টা স্বৰ্ণ পদকৰ যুঁজত। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।